নমস্কার বন্ধু বান্ধবী সকল, বন্ধু বান্ধবী সকল, হয়তো আপোনালোকে কেতিয়াবা নিজৰ ফেসবুক এপছত এই যুৱতীগৰাকী নিশ্চয় দেখা পাইছে। আসলতে এই যুৱতীগৰাকী কোন হয়, কিয় তেখেতৰ এনে চেহেৰা হল, এই ভিডিঅটোৰ মাধ্যমেৰে জনাবলৈ চেষ্টা কৰিম। যদি কিবা ভুল হয় কমেন্টত জনাবলৈ নাপাহৰিব। নমস্কাৰ বন্ধু বান্ধবী সকল, স্বাগতম জনাইছো মোৰ এইটো যে আসামিছৰ নতুন এটা ভিডিঅ'লৈ। আসলতে এই যুৱতীগৰাকীৰ নাম কেচি অকুচি। কেচি এগৰাকী নাইজেৰিয়ান আমেৰিকান গায়িকা, লগতে তেওঁ প্ৰেৰণাদায়ক বক্তাও। আচলতে কেচিৰো আছিল আন যুৱতীৰ দৰে এটা সুন্দৰ চেহেৰা। এই যুৱতীগৰাকী কিয় এনে ৰূপ হ'ল জনাৰ আগতে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে যেন। আচলতে প্ৰায় সংখ্যক লোকৰে ভ্ৰমণৰ ইচ্ছা থাকে, ঠিক তেনেকুৱা ইচ্ছা আছিল এই যুৱতীগৰাকীৰো। মানৱীসকল, যুৱতীগৰাকী এনে ৰূপ হোৱাৰ আঁৰৰ কাহিনীটো হ'ল সেইদিনা আছিল 2005 চনৰ 10 ডিচেম্বৰ। আন দিনা যোৱাৰ দৰে সেইদিনাখনো গৈছিল যুৱতীগৰাকী ফ্লাইটেৰে ভ্ৰমণ কৰাৰ উদ্দেশ্যে। আৰু সেই দিনটোতে অৰ্থাৎ 2005 চনৰ 10 ডিচেম্বৰত ছ'চিয়েল এয়াৰলাইন্স ফ্লাইট 1145 দুৰ্ঘটনাত পতিত হৈ 107 জন লোকৰ প্ৰাণ কাহিনীৰ ফলত জীৱিত 2 জনৰ ভিতৰত আছিল এই যুৱতীগৰাকী অন্যতম। আৰু বিমানখনৰ ভিতৰত আছিল 59 জন লোক, তেওঁৰে লয়লা জেছুইট কলেজৰ স্কুলীয়া সতীৰ্থ। আচলতে নিয়তিও হাৰ মানিলে অকুচি নামৰ সেই যুৱতীগৰাকীৰ ওচৰত। জানিব পৰা মতে যুৱতীগৰাকীৰ শৰীৰ 65%তকৈ অধিক 3rd ডিগ্ৰীত জ্বলা পোৰা হৈছিল আৰু সেই যুৱতীগৰাকী জীয়াই থকাটো ডক্টৰে 30% সম্ভাৱনা দিয়া নাছিল। নিয়তিৰ ওচৰত হাৰ নমনা সেই যুৱতীগৰাকী বৰ্তমান সময়ত সমাজৰ এক অন্যতম ব্যক্তি।